গাইজ কি খবৰ আশা কৰোঁ সকলোৰে খবৰ ভাল স্বাগতম জনাইছোঁ বিন্তা চুংচি ভ্লগৰ অন্য এটা ভিডিঅ'লৈ আজি মই ভাতকেৰেলাৰ ৰেচিপি ভিডিঅ' এটা লৈ আহিছোঁ তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ মই বাকলি ধুনীয়াকৈ ফালি লওঁ এতিয়া মই এইখিনি ধুই ল'ম ভালকৈ মই দুটাহে দিলোঁ ইয়াৰ লগতে মই আৰু এটা আলু দি দিলোঁ এতিয়া এইখিনি ভালকৈ মই সিজাই ল'ম ভাতকেৰেলাখিনি সিজালৈকে এতিয়া মই বেচনখিনি ৰেডি কৰি ল'ম বেছি বেচন নিদিওঁ কাৰণ বস্তু কম যেতিয়া হৈ যাব তাৰপিছত ইয়াৰ লগত এতিয়া মই এড কৰিম পিঠাগুড়ি অকণমান দি দিছোঁ কাৰণ পিঠাগুড়ি দিলে হেৰিটো খাবলৈ মচমচীয়া হয় অলপ ভাল লাগে জোখমতে নিমখ দিছোঁ এতিয়া দিছোঁ বেকিং চ'ডা সৰু চামুচ এখনে এচামুচো নহয় আধা চামুচ এইখিনি ভালকৈ মিক্স কৰি ল'ম এইখিনি এতিয়া পানী অকণ অকণ দি সানি ল'ম এইখিনি মোৰ সানি হৈ গ'ল দেখিছে নহয় মই বেছি পাতলাও কৰা নাই ইমান বেছি ডাঠো কৰা নাই এনেকৈ সানি ল'ব আপোনালোকেও এতিয়া মই এটা পিঁয়াজ কাটি লৈছোঁ আৰু জলকীয়া দুটা কাটিছোঁ আৰু গোটা জিৰা অকণমান লৈছোঁ কাৰণ বস্তু কম যেতিয়া মই জিৰাও কমাই লৈছোঁ ভাতকেৰেলাখিনি সিজিলে আৰু এতিয়া মই এইখিনি এই মাজৰখিনি উলিয়াই দিম বহুত গৰম হৈ আছে দেখিছেনে আমাৰ মাজৰ গুটিখিনি চব এৰুৱাই দিলোঁ এইকেইটুকু মই এতিয়া এনেকৈ এৰুৱাই ল'ম চব খালী হৈ গ'ল এইটুকু অকণ ফাটি গ'ল বাৰু একো নাই এতিয়া আমি এইখিনি গুটিকেইটা আঁতৰাই গুটিকেইটাত থকা মাংসখিনি আমি ছাইড কৰি ল'ম এইখিনি এতিয়া মই আলুটোৰ সৈতে পিটিকি ল'ম এনেকৈ কৰি লৈছোঁ
এইখিনি মাজৰ পৰা লোৱা গুটিখিনি এই আলুকণৰ সৈতে পিটিকা কৰিছোঁ, এইখিনি ভাতকেৰেলাখিনি। আৰু ইপিনে এতিয়া মই কেৰাহীটো পাতি লৈছোঁ। তেল গৰম হৈ গ'ল, পিঁয়াজখিনি দি ল'লোঁ। পিঁয়াজ জলকীয়া দি দিলোঁ। পিঁয়াজখিনি অকণমান ৰংচোৱা হোৱালৈকে ভাজি ল'ম। তাৰপাছতে দি দিম হালধি অকণমান, এতিয়া মই যিখিনি আলু আৰু ভাতকেৰেলা হেৰিখিনি কুটিছিলোঁ এইখিনি দি দিম, অকণমান ভাজি ল'ম। ইয়াতে মই এতিয়া দিম নিমখ অকণমান। ভিডিঅ'টো লৰি থাকিবও পাৰে, কাৰণ এখন হাতে মোবাইল লৈ এখন হাতে ভিডিঅ' কৰিবলৈ অসুবিধা হয়। সেইখিনি ভাজা হৈ গ'ল, মই গেছটো অফ কৰি দিম। তাৰপিছত সেই একেখন কেৰাহীতে মই তেল দি দিম। তেলখিনি গৰম হোৱালৈকে এতিয়া মই এইখিনি ইয়াত হেৰি কৰি ল'ম। মই সুমুৱাই দিম ইয়াৰ লগত। এইখিনি মোৰ এতিয়া ভৰাই হৈ গ'ল। এতিয়া মই এইখিনি আগতে গুলি থোৱা বেচনখিনিৰ লগত মিলাই দিম। এতিয়া মই এনেকৈ এটা এটাকৈ তেলত দি দিম। এইখিনি এতিয়া মই ধুনীয়াকৈ তেলত দি দিলোঁ। লগে লগে লৰাই নিদিব, কাৰণ ভাঙি যোৱা চান্স থাকিব পাৰে। অলপ হেৰি হোৱাৰ পিছত লৰাই দিব। আৰু আপোনালোকে যদি এনেকৈ বনাই খাই পোৱা নাই, তেনেহ'লে ভাল লাগিলে এবাৰ বনাই খাই চাব। আৰু এইকেইটা নমাই দিলোঁ মই, হৈ গ'ল। ইমান বেছি ভাজিব নালাগে, কাৰণ বইল কৰা থাকে। এয়া চাওক কি ধুনীয়া হৈছে। তেনেহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ বাই বাই।